एवरीवन আপোনালকে মোক এহাৰ কথা কওকচোন যে আপোনালোক যেতিয়া প্ৰেগনেণ্ট হৈছিলে তেতিয়া আপোনালোকে কোন নম্বৰ সপ্তাহত আপোনাৰ প্ৰেগনেন্সিটো ধৰা পৰিছিলে কেতিয়া গম পাইছিলে যে আপুনি মা হ'বলৈ গৈ আছে আচলতে মই যেতিয়া প্ৰেগনেণ্ট হৈছিলোঁ মই তেতিয়া গম পাইছিলোঁ সেই তেতিয়া অলৰেডি ছিক্স উইক চলি আছিলে চাওক মই ছিক্স উইকতে গম পাইছোঁ তাৰ আগত কি কি হ'ল মই একোৱে গম নাপালোঁ যিহেতু এই সময়ছোৱা বহুত ইম্পৰ্টেণ্ট বহুত সাৱধানতা অৱলম্বন কৰিব লাগে গধুৰ বস্তু জানিব নালাগে যিকোনো কাম কৰিব নালাগে বা কিছুমানটো এনেকুৱাও থাকে যে বেড ৰেষ্টতো থাকিবলৈ কয় ডক্টৰে গতিকে এই সময়ছোৱা যদি আমি আগতীয়াকৈ ফাৰ্ষ্ট উইকৰ পৰাই গম পাওঁ যে আমি প্ৰেগনেণ্ট তেতিয়া কিমান সহজ হৈ পৰিব নহয়নে আৰু আমাৰ কোনো আশংকাও নাথাকে যে কিবা প্ৰব্লেম বা মিছকেৰেজ হোৱাৰ এনেকুৱা চান্সেছো নাথাকে তো আমি সেইবিলাক প্ৰব্লেমৰ পৰাও হাত সাৰিব পাৰোঁ তো আজি মই মোৰ ভিডিঅ'টোত মই লৈ আহিছোঁ যে আপোনালোকে কেনেদৰে ফাৰ্ষ্ট উইকৰ পৰাই প্ৰেগনেঞ্চিটো ধৰা পৰিব আৰু লগতে ইয়াৰ যি যি লক্ষণ থাকে ফাৰ্ষ্ট উইকত এই সকলোখিনি ডিটেইলছত খুব সহজভাৱে বুজিব পৰাকৈ মই আজি লৈ আহিছোঁ আৰু আশা কৰোঁ আপোনালোকে খুব সহজতে বুজি পাব আৰু যদি বুজি পায় প্লিজ লাইক কৰি দিব আৰু সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি মই আশা কৰিলোঁ জেনেৰেলি আমাৰ কি হয় আমি যেতিয়া পিৰিয়ড মিছ হয় তেতিয়া আমি গম পাওঁ যে আমাৰ প্ৰেগনেঞ্চি ষ্টাৰ্ট হৈছে বা আমি প্ৰেগনেণ্ট হৈছোঁ কিন্তু তাৰ আগতো মিছ পিৰিয়ডৰ আগতো কিছুমান এনে লক্ষণ থাকে যি আপোনালোকৰ শৰীৰত দেখা দিয়ে আপোনালোকে অনুভৱ কৰিব নোৱাৰে আমি কেতিয়াবা ভুল বা মিছকনচেপশ্যনত ভুগোঁ যে আমাৰ এইটো পিৰিয়ডৰ কাৰণে বা পিৰিয়ডৰ আগত হোৱা কিছুমান লক্ষণ কিন্তু তেনে নহয় এইটো প্ৰেগনেঞ্চিৰ লক্ষণ হ'ব পাৰে আৰু এই সময়ছোৱাত ফাৰ্ষ্ট যিটো আমাৰ উইক থাকে তো ফাৰ্ষ্ট উইকত কি হয় বেবীটো যদিও এটা একদম অকণমানি চেলৰ নিচিনা তথাপিও কি হয় ই আপোনাৰ সম্পূৰ্ণ বডিটোৰ হৰমন লেভেলটো চেঞ্জ কৰে দিয়ে কাৰণ আপোনাৰ হৰমন লেভেলটো উঠন পুথন কৰিব আৰু আপোনাৰ বডিটোক আগলৈ প্ৰিপেয়াৰ কৰিব আগৰ আপোনাৰ যিটো প্ৰেগনেঞ্চি জাৰ্ণি থাকিব তাৰ কাৰণে আপোনাৰ বডিটোক প্ৰিপেয়াৰ কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ে আৰু যিহেতু আপোনাৰ হৰমন লেভেল চেঞ্জ হ'ব গতিকে হৰমন লেভেল চেঞ্জ হোৱাৰ লগে লগে আপোনাৰ বিভিন্ন লক্ষণে দেখা দিব পাৰে আৰু সেইকাৰণে আমি এই লক্ষণসমূহ জনাটো অত্যন্ত জৰুৰী জেনেৰেলি আচলতে মানুহে ফাৰ্ষ্ট উইক প্ৰেগনেঞ্চিটো মানে কেনেকৈ কাউণ্ট কৰে বহুত কনফিউজনত দেখা যায় আচলতে এইটো যদিও শুনিবলৈ অড লাগে বা যদিও মানুহক কনফিউজনত দেখা যায় কিন্তু এইটোৱে সঁচা কথা যে আপোনাৰ যিটো পিৰিয়ডৰ লাষ্ট ডেট থাকে তাৰ ফাৰ্ষ্টৰ পৰাই ফাৰ্ষ্ট যিটো ডেট হ'ব সেইদিনাৰ পৰা আপোনাৰ ফাৰ্ষ্ট উইক প্ৰেগনেঞ্চিটো ষ্টাৰ্ট হৈ যায় আপুনি যেতিয়া ঘৰতে প্ৰেগনেঞ্চি যেতিয়া ধৰা পেলাব বা ডক্টৰৰ ওচৰলৈ যাব প্ৰেগনেঞ্চি বুলি গম পাব তেতিয়া ডক্টৰে ফাৰ্ষ্ট কুৱেশ্যনটো আপোনাক সুধিব যে আপোনাৰ লাষ্ট পিৰিয়ড কেতিয়া হৈছিলে আৰু সেই ডেটটোক লৈ তেওঁলোকে কাউণ্ট কৰি পেলাই কয় যে আপোনাৰ ছিক্স উইক হৈছে ছেভেন উইক হৈছে বা এইট উইক হৈছে বা আপুনি যিমানটো প্ৰেগনেণ্ট হৈছে সেইটো আপোনাক কাউণ্ট কৰি একুৰেট এটা উইক কৈ দিয়ে আচলতে এই যিটো লাষ্ট ডেট পিৰিয়ড হোৱাৰ লাষ্ট ডেট তাৰ ফাৰ্ষ্ট ডেৰ পৰা সেইটো আপোনাৰ প্ৰেগনেঞ্চি ফাৰ্ষ্ট উইকৰ আৰম্ভণি আৰু এই সময়ছোৱাত যদিও বহুত অকণমানি হৈ থাকে বা পৰিৱৰ্তনবোৰ বহুত সৰু সৰু কিন্তু আপোনাৰ বডিটোৰ চেঞ্জেছ কিছুমান দেখা দিবলৈ ষ্টাৰ্ট কৰি দিয়ে এতিয়া জানো হওক এই ফাৰ্ষ্ট উইক প্ৰেগনেঞ্চিত আপোনাৰ বেবীটোৰ কি কি কাম থাকে আচলতে এই বেবীটোৰ বহুত কাম কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ে যদিও অকণমানি চেল থাকে ইয়াৰ কাম বহুত যেতিয়া ফাৰ্ষ্ট এগটো ফাৰ্টিলাইজ হ'ব আপোনাৰ সেইটো প্ৰথম প্ৰথম ফেলোপিয়ান টিউবত থাকে আৰু সি লাহে লাহে ফেলোপিয়ান টিউবৰ সৈতে উম্বলৈ গতি কৰে যাতে আপোনাৰ সেই বেবীটোৰ যিটো এগ ফাৰ্টিলাইজ হয় সি জীয়াই থাকিব পাৰে লগতে তাৰ যিটো আপোনাৰ এমব্ৰিঅ' থাকে সিও গ্ৰ' হ'বলৈ ধৰে আৰু কিছুমান নতুন চেল ক্ৰিয়েট কৰিব যিটো আপোনাৰ চেল আছিলে সি নতুন চেল ক্ৰিয়েট কৰিব আৰু সি তাৰে কিছুমান প্লেচেণ্টা সৃষ্টি কৰিব আৰু প্লেচেণ্টা কি কৰিব আপোনাৰ বডিটোক আগলৈকে ছাপৰ্ট কৰিব লগতে খোৱা আৰু যিখিনি অদৰকাৰী বস্তুবোৰ বাহিৰ উলিওৱাই সকলো কাম কৰিব গতিকে আপোনাৰ ফাৰ্ষ্ট উইকতে আপোনাৰ বেবীটোৰ কাম বহুত ষ্টাৰ্ট হৈ যায় অলৰেডি গৰ্ভধাৰণৰ প্ৰথম যিহেতু লক্ষণ আপুনি স্পষ্ট আমি দেখিবলৈ পাওঁ সেইটো হৈছে মিছ পিৰিয়ড কিন্তু তাৰ আগতে আপোনাৰ বডিটোকটো আপুনি আগৰ যিখিনি কাম কাজ থাকিব আপোনাৰ প্ৰেগনেঞ্চিৰ সম্পূৰ্ণ জাৰ্ণিটোৰ কাৰণে আপোনাৰ বডিটোকটো ৰেডি ৰাখিব লাগিব তাৰ কাৰণে অলৰেডি আপোনাৰ বেবীটোৱে কাম কৰি দিয়ে আৰু সেইকাৰণে আপোনাৰ বডিটোৰ যিখিনি হৰমন থাকে সেই হৰমনৰ যিটো চেঞ্জেছ ষ্টাৰ্ট হৈ যায় আৰু হৰমন যে লেভেল যেতিয়া আমাৰ বডিত চেঞ্জ হৈ যাব তেতিয়া বিভিন্ন লক্ষণ দেখা দিব আৰু এই লক্ষণসমূহ আমি এতিয়া ভালদৰে জানো আহক ফাৰ্ষ্ট লক্ষণটো হৈছে আপোনাৰ ব্লিডিং বা স্পটিং আৰু কি হয় ইয়াৰ কাৰণটো আপোনাৰ যিটো এমব্ৰিঅ' সৃষ্টি হ'ব সি গ্ৰ' কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ে আৰু লগতে সি নিজকে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰি দিয়ে আৰু সেই তাৰ ফলত যি আপোনাৰ অকণমান ব্লিডিং হ'ব পাৰে বা স্পটিং হ'ব পাৰে আপোনালোকে এইটো ভয় খাব নালাগে
আৰু তাৰ লগতে আপোনাৰ ব্ৰেষ্টৰ বিষ যেতিয়া আপোনাৰ হ'ব বা উঠিব এনেকুৱা লাগে যে আপোনাৰ ব্ৰেষ্টটো বিষাইছে ইফালে ইফাল কৰোঁতে বা বেছি কোমল কোমল ভাৱ এটাও হ'ব পাৰে। আৰু তাৰোপৰি সঘনাই প্ৰস্ৰাৱ কৰিব লাগি থাকিব পাৰে, এনেকুৱা লাগি থাকে মোক খুব প্ৰস্ৰাৱ কৰিব লাগি আছে নেকি, আৰু জলদি জলদি আৰু ফুলাও হ'ব পাৰে, মুখ চুখবোৰ ফুলি চলা নিচিনা বা হাত ভৰিবোৰ ফুলা নিচিনা লাগিব পাৰে। কেতিয়াবা কেতিয়াবা এনেকুৱা হয় আপোনাৰ শুয়ে থাকিবলৈ মন যায়, উঠিবলৈ মন নাযায়, গতিকে আজি বিভিন্ন ধৰণৰ লক্ষণ দেখা দিব পাৰে। আৰু কিছুমানে এনেকৈ ভাবে যে এই সময়ছোৱাত আপোনাৰ পিৰিয়ডৰ সেই লক্ষণটো প্ৰেগনেঞ্চি লক্ষণ নহয়, এনে মিছকনচেপশ্যন থাকে যে এইটো প্ৰেগনেঞ্চি নহয়, কিন্তু তাৰ ফলত কি হয় বহুত দিনৰ পিছত গম পায় যে তেওঁ প্ৰেগনেণ্টহে হৈছে। আৰু সেই সময়ছোৱাত আমি ভালকৈ সাৱধানতা অৱলম্বন নকৰিলে বহুত কিছুমান মিছকাৰেজ বা বহুত কিবা কিবি ধৰণৰ প্ৰব্লেম হৈ যাব পাৰে। গতিকে এই সময়ছোৱাত আমি ফাৰ্ষ্ট উইকতে এই লক্ষণবোৰ যদি আমি গম পাওঁ আৰু আগতেই আমি গম পাওঁ যে প্ৰেগনেঞ্চি ষ্টাৰ্ট হৈ গ'ল, তেতিয়া আমি সেই সময়ছোৱাত বহুত ভালদৰে থাকিব পাৰোঁ, নিজকে প্ৰিপেয়াৰ কৰিব পাৰোঁ, মেণ্টেলি হওক বা ফিজিকেলি হওক প্ৰিপেয়াৰ কৰিবলৈ এটা সময় পাওঁ। গতিকে এই সময়ছোৱাত এই লক্ষণখিনি জনাটো অত্যন্ত জৰুৰী। আই হোপ কি আপোনালোকে মোৰ এই যিখিনি ফাৰ্ষ্ট উইক প্ৰেগনেঞ্চিৰ কথাখিনি ভালদৰে বুজি পালে, আৰু যদি বুজি পালে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আপোনালোক সকলো আশে পাশে, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।